কাক নুবুলিম জাতীয় নায়ক। আজিচোন তুমি বাকৰুদ্ধ, অক্লান্ত পথিক, আজি তুমি নিজেই ভাগৰু। তুমিয়েই নাছিলা জানো সেই ক'লা আইন বাতিলকাৰী? এদিন যে অসমীয়াৰ হকে ন্যায়ালয়ৰ শিখৰত কান্দি কান্দি চিঞৰা নাছিলা জানো? গোৱা নাছিলা জানো জাতি মাতি ভেটিৰ গান, মানৱতাৰ জয়গান? আজি পিছে ক'ত হেৰাল সেই অসমীয়াৰ সফল ডেকাজন? এতিয়াও আছে সময়, নিজক সুধি চোৱা, প্ৰশ্ন কৰা নিজক, ক'ত হেৰাল তোমাৰ অসম প্ৰীতি? নাজানো তুমি আজি কিয় বাকৰুদ্ধ। পাহৰি নাযাবা, তুমিতো নহয় বিদেশীৰ ৰক্ষক, তুমিতো অসমীয়াৰ বুকুৰ মণি, অসম ৰক্ষক। এবাৰ উভতি চোৱা, আই মাতৃৰ চকুলে চোৱা, বুকুৰ কুটুমলে চোৱা, আজিও সিহঁত ৰৈ আছে তোমাৰ মুখলৈ চাই, মাথো শুনিবলৈ তোমাৰ মুখত জয় আই অসম। পিতায়ো আছে ৰৈ পদূলি মুখত, কিজানিবা দেখেই জ্যোতিপ্ৰসাদৰ সোণৰ অসম, হেঁপাহৰ শান্তিৰ অসম, য'ত নাথাকিব বিদেশীৰ স্থান, উদ্ভাসিত হ'ব মাথো অসমীয়াৰ মান। কবিতাৰ শিৰোনাম কিয় আজি তুমি বাকৰুদ্ধ। কথা মুকিবুৰ ৰহমান পাপু। আবৃত্তিত তছদ্দুক এডি ৰিকু। বাণীবন্ধনত ইৰফান হুছেইন। ধন্যবাদ।